এতিয়া আমি আহিছো গোৱালপাৰা জিলাৰ টুকুৰেশ্বৰী দেৱালয়লৈ। আমি টুকুৰেশ্বৰী মন্দিৰ আহি পালোঁ আৰু টুকুৰেশ্বৰী মন্দিৰলৈ আহি পোৱাৰ পিছতেই আমাৰ আই মানুহে তাইৰ মিনি ব্লগৰ কাৰণে সৰু এটা ভিডিঅ' প্ৰস্তুত কৰিবলৈ লৈছে। টুকুৰেশ্বৰী মন্দিৰৰ এই যি ৰাস্তা দেখি আছে আপোনালোকে, এই ৰাস্তা হ'ল 37 নং ৰাষ্ট্ৰীয় ঘাইপথ। এতিয়া এই ৰাষ্ট্ৰীয় ঘাইপথ ফ'ৰলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ হিচাপে নিৰ্মাণ কাম চলি থকা হৈছে। ইয়াত আপোনালোকে হয়তো আগলৈ আহিলে ইয়াতে ফ'ৰৱে' আপোনাৰ ৰাস্তাৰ সুবিধা ল'ব পাৰিব। টুকুৰেশ্বৰী মন্দিৰলৈ আহিলে আপোনালোকে ঠিক এনেধৰণৰ সুন্দৰ এক পৰিৱেশ দেখিবলৈ পাব ইয়াত। আৰু ইয়াতে যান বাহন আনিলে এই যান বাহন ৰাখিবৰ কাৰণেও যথেষ্ট ঠাই আপোনালোকে দেখিবলৈ পাইছে। আৰু আমি এতিয়া যিহেতু টুকুৰেশ্বৰী মন্দিৰলৈ আহিছোঁ, আমি এতিয়া আপোনালোকক যি দেখুৱাই থকা সেই কেমেৰাৰ সন্মুখত এয়াই হ'ল টুকুৰেশ্বৰী মন্দিৰ। এয়া হ'ল আপোনাৰ সমতল স্থানত থকা, আৰু আমি ইয়াৰ পাছতে চিৰি বগাই যি পাহাৰৰ একেবাৰে শীৰ্ষ উচ্চতাত আছেগৈ পাহাৰৰ ওপৰত, সেই মন্দিৰ আপোনালোকে চাবলৈ আপোনাৰ চিৰিৰ যি ব্যৱস্থা কৰা হৈছে সেই সকলোখিনি ভিডিঅ'ত আপোনালোকে দেখিবলৈ পাব। টুকুৰেশ্বৰী মন্দিৰলৈ যেতিয়া আমি আহিছোঁ আৰু আপোনালোকে দেখিবলৈ পাইছেই যে ইয়াত বহুত বান্দৰ দেখিবলৈ পোৱা গৈছে, আৰু যিসকল ভক্তই বা দৰ্শনাৰ্থীয়ে ইয়াতে আহিম বুলি ভাবিছে তেওঁলোকে এই যি দেখিবলৈ পোৱা বান্দৰবোৰৰ কাৰণে খাদ্য হিচাপে ফল মূল লৈ আহিব পাৰিব। আমাৰ তাতো এটা থান আছিলে, সেই থানত বান্দৰ খুব আছিলে, পিছত বান্দৰবিলাক খোৱাৰ অভাৱত গুচি গ'ল। হয়, বেয়াই লাগে। আগতে আমি সৰুৰ পৰা পোৱা যে সেইকাৰণে ভিডিঅ'বোৰ পাওঁতে মানে হাঁচিয়ে লওঁ আৰু। ইমান মৰম লগাকৈ চাই আছে ইফালে। আপোনালোকে এতিয়া দেখিবলৈ পাইছে এই সুন্দৰ গেট, আৰু এই গেটৰ পৰা আৰম্ভ হৈছে পাহাৰলৈ ওপৰলৈ উঠিব পৰাকৈ মই যি প্ৰথমতেই কৈছিলোঁ এক বিশেষ চিৰিৰ ব্যৱস্থা কৰা হৈছে। এই সকলো আপোনালোকে মোৰ আজিৰ এই ভিডিঅ'ত দেখিবলৈ পাব, গতিকে সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে চাই থাকক আজিৰ এই সুন্দৰ ভিডিঅ'টি। বান্দৰ ইয়াত বহুত উৎপাত, সেইকাৰণে এওঁ আহিছে আমাক সহায় কৰিবলৈ। বান্দৰে যাতে কোনো ধৰণৰ ক্ষতি আমাক নকৰে। বৰালি বহুত ধুনীয়া লাগিছে ঠাইখিনিও, বা ইমান ধুনীয়া হিলৰ ছাঁত আছা, সুন্দৰ পৰিৱেশ। ইমানো ভিডিঅ' ভালকৈ বনোৱা হৈছেনে? পিছফালেদিও উঠো অলপ অলপ। নালাগে, মই বনাই আছো নহয়।
এখানে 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 খেতখতি দেখিবলে বড় ধুনিয়া, আকো ঠাইখিনো ঠান্ডা। বর্ণালী মামী, বর্ণালী মামী, আৰু এয়া মামায়ে ভিডিও বনাই আছে, দেখা দিয়া। মই ভিডিও ৰেকৰ্ড কৰি আছো, সুন্দৰ সুন্দৰ। আজি আমি আহিছোঁ মন্দিৰত, তো আমি চিৰি উঠি আছো। এই চিৰি পৰা পৰিবলৈ ভয় লাগিব। লাখতিডাল দেখাই দিয়কচোন, বান্দৰ খেদিব নে লাখতিডাল, এইডাল আগে আগে নাযাবা, লগত যোৱা। প্ৰতিটো মন্দিৰতে ইউনিক ন জেগাবিলাক, ধুনীয়া সুন্দৰ ওখ চাপৰ, এই প্ৰকাণ্ড প্ৰকাণ্ড পাথৰ। এয়া প্ৰকাণ্ড প্ৰকাণ্ড পাথৰ। বহুত তললৈকে আহিছো, সুন্দৰ পৰিৱেশ, নতুন ধৰণৰ প্ৰাকৃতিক দৃশ্য পাইছো। প্ৰতিটো মন্দিৰতে, ইয়াত গোৱালপাৰা যিমান মন্দিৰ গৈছো, প্ৰতিটো মন্দিৰত বেলেগ সুন্দৰ সুন্দৰ এটা অনুভৱ। এয়া শিৱ বিৰাজমান হৈ আছে, শিৱৰ মূৰ্তি, আৰু কাষত এই প্ৰকাণ্ড প্ৰকাণ্ড পাথৰ দেখিছে। এই ওপৰত আপোনাৰ ছাতৰ কাম কৰিছে এই পাথৰটোৱে, বহুতেই প্ৰকাণ্ড। আৰু এই এই পাথৰটো এনেকৈ লাগিছে যেন ইয়াক ঢালাই দি আপোনাৰ প্লেন কৰি বনোৱা যেন, কিন্তু এইটো প্ৰকৃতিৰ পাথৰ, প্ৰকৃতি নিজে সৃষ্টি কৰা। বুঢ়া বান্দৰটো আহি গৈছে, এই কব গলে যে বাট দেখাব নিচিনা আহিছে সি। আহিছো আহিছো, গৈ থাকক, আগবাঢ়ি থাকক, এই বান্দৰটোৱে আমাক বাট দেখুৱাই আছে, আমাক ৰাস্তা দেখুৱাই আছে। এই বান্দৰটো দেখিছে নহয়, সি আমাক ৰাস্তা দেখুৱাই নি আছে। এয়া প্লেন জগা পাইছোঁ, ইয়াতো প্ৰকাণ্ড পাথৰ, এনেকুৱা পাথৰ মই আগত দেখা নাই। এই পাথৰটো চাওক, ঢালাই দি থোৱাৰ দৰে লাগিছে, কিন্তু এয়া প্ৰকৃতিৰ সৃষ্টি, এয়া এনেকুৱা পাথৰ আমি কেতিয়াও দেখা নাই। আশ্চৰ্য বহুত, ইয়াত আমি সকলোৱে আশ্চৰ্য হৈ পৰিছোঁ, ভণ্টিসকলে আহিছে আগত, আমিহে অহা নাই প্ৰথম। ইয়াত উঠিব পাৰিনে অলপ? এতিয়া আমি সেই তাপা তলৰ পৰা আহি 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 এতিয়া আকৌ এই ওপৰলৈ যাবলৈছোঁ। এইয়া বোলা
পিছফালে দুজন থাকিব বৰালি এই বৰালি দুজন পিছফালে থাকিব লাগিব ভয় লাগিব আগলৈ যাব লাগিব মই পিছফালে আছো বলা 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 আমি এর ওরে গৈ আছো আমি বলে গৈ আছো পড়ে যাম এই খালে এই আমি ওপৰৰ পৰা এতিয়া এই বান্দৰটোৱে আমাক আধা বাট দেখুৱাইছিলে এই বান্দৰটোৱে কৃষ্ণ প্ৰণাম জনাইছোঁ আচলতে সেই আপোনাৰ মেইন ৰোডখিনি দেখা গৈ আছে ইফালৰ পৰা গোটেই প্লেইন এৰিয়াৰ তললৈ ইয়াৰ পৰা দেখা যায় আমাৰ গাড়ীখন সেইখন গাড়ী এইফালে গোটেই আপোনাৰ তল দেখা যায় সুন্দর মনোমোহা দৃশ্য এই বান্দরটো এটা আমার লগতে আছে এই ফালৰ পৰা পাহাড়টো চাবলৈ এই ফালৰ পৰা বহুত প্রকাণ্ড প্রকাণ্ড পাথর এটাও আছে বতাহ খুব ঠান্ডা তলত আমি গরম পাইছিলোঁ কিন্তু ওপৰত শ্বিলঙৰ দৰে ৱেডাৰ পাই আছোঁ বৰ্তমান ঠাণ্ডা আৰু এইটো বান্দৰটো আমাৰ লগতে আছে এতিয়াও দাদা অলপমান মোক বেকআপ দিব দেই আমাৰ বেকআপ দিবলৈ উপায় নাই কেতিয়াবা এলাখুটিটো লৈ আছোঁ যাতে কিবা কাৰণত খং চং উঠিলে বান্ধৰ যায় তাক ঠাণ্ডা কৰিব পৰা যায় বোলা এই মানুহ তোমাৰ ভিডিঅ' কেনেকৈ বনি আছে ভাল বনিছেনে কষ্ট কৰিছা ন ভিডিঅ' বনাবলৈ বহুত সেয়া আই মানুহে ভিডিঅ' বনাবলৈ বহুত কষ্ট কৰিছে তাই খটখটি বগাইছে বয়স মাত্ৰ ছয় বছৰ এইটো আকৌ এটা প্ৰকাণ্ড পাথৰ এইটো এটাই পাথৰ ইয়াত যিমান পাথৰ দেখিছোঁ প্ৰথম দেখিছোঁ ইমান ডাঙৰ ডাঙৰ প্ৰকাণ্ড পাথৰ বেলেগত দেখা পোৱা নাযায় ইমান ডাঙৰ কাষত এয়া ক'লা চিকমিকনি থকা পাথৰটো ন এইবিলাক পাথৰতে মূৰ্তি বনায় শিৱলিংগ বনায় এইটো এটা আছে এয়া এটা পাথৰ এনেকুৱা বহু ধৰণৰ পাথৰ দেখিবলৈ পোৱা যাব ইয়াত আহিলে গীতি বনোৱা পাথৰটো পিছফালটো এবাৰ দেখাই দিছোঁ আকৌ সেইটো আমাৰ বাকী সেয়া তিলকা তিলকীসকলে ভিডিঅ' বনাই আছে ব্যস্ত হৈ আছে ভিডিঅ' বনাত এইফালৰ পৰা তললৈ খুব ধুনীয়া দেখা গৈ আছে গোটেইটো গোটেই গোৱালপাৰা দেখা গৈ আছে ইয়াৰ পৰা ইয়াৰ আকৌ এটা লেখত ল'বলগীয়া সৌন্দৰ্য সেইটো হ'ল সেই আগলৈ ইয়াৰ গোটেই লোকেশ্যনটো এটা বেলেগ ধৰণৰ ইয়াত আহিলে গম পোৱা যাব কিমান মানে ভাল লগা পৰিৱেশ এটা আৰু কেতিয়াও ক'তো নেদেখা দৃশ্যবোৰ দেখিবলৈ পোৱা যাব ইয়াত প্ৰকৃতিৰ কেমেৰাত কিমানখিনি ধৰিব পাৰিছে নেজানো আৰু এনেকুৱা ইমান ভাল ধুনীয়া মন্দিৰ আছে বুলি জনা নাছিলোঁ ক্ৰেডিট ভণ্টি আৰু মোৰ পিছফালে দাদা আছে তেওঁলোকৰ ক্ৰেডিট এয়া তেওঁলোকে আগত আহি গৈছে এবাৰ সেইফালে প্লেন পাথৰটো একদম প্লেন দুই এজন ল'ৰা তাত উঠি থকা দেখা পাইছোঁ আমি এয়া সেই তাৰপৰা আহিলোঁ বান্দৰটো এতিয়াও আমাৰ লগতে আছে আকৌ যিমান উঠি আহোঁ সিমান ওপৰলৈ আপোনাৰ চিৰি ব্যৱস্থা কৰা হৈছে এয়া চিৰি নহ'লে এই পাহাৰত বগোৱা ইমান সহজ কথা নাছিল কেতিয়াও এই চিৰিটো আৰু ওখ এই চিৰিত সাৱধান দেই খুবেই সাৱধান এই চিৰিত খুব সাৱধান হ'বলগীয়া ইয়াৰ এংগুল প্ৰায় 30 ডিগ্ৰী এই চিৰি আপোনালোকে দেখিছে আমি যে চিৰি বগাই বগাই পাহাৰৰ ওপৰলৈ উঠিছোঁ আৰু ইয়াৰ সুন্দৰ সুন্দৰ দৃশ্যবোৰ আমি
খুব আনন্দ মনেৰে উপভোগ কৰিছো। আৰু যেতিয়া আপোনালোকে নিজে আহি দেখিব ইয়াৰ সুন্দৰ যি প্ৰাকৃতিক সৌন্দৰ্য আৰু ইয়াৰ পাহাৰৰ যি গঠন, এই গঠন সঁচাকৈ অপূৰ্ব ক'বলগীয়া। এইফালে বেটা আৰু বেটী ভিডিঅ' বনোৱাত ব্যস্ত, তললৈ নাহিবা, খুব ওখ কৰা, খুব ওখ কৰা, এইটো খুবেই ওখ কৰা, এইটো এইফালে ভয় লাগে আই মানুহ, অলপ আগত আহি যাবা, ত্ৰিশ ডিগ্ৰী চিৰিয়ে সেইফালে গোৱালপাৰা টাউন দেখি আছোঁ। তাক আগত দি পেলাইহে আনিবা দেই। এই তোমালোকে ভিডিঅ' নকৰিবাচোন, মই কৰি আছো নহয় ভিডিঅ', বৰালি তাক ভিডিঅ' কৰিব নিদিবা। এই স্থানখিনি পঞ্চপাণ্ডৱ স্থান, ভন্টি আগলৈ বোলা, যিমান উঠিছোঁ সিমানেই নতুন নতুন প্ৰকৃতিৰ মনোমোহা দৃশ্য দেখিবলৈ পাই আছোঁ ইয়াত। আৰু এই চিৰি মই বাৰে বাৰে কৈ আছোঁ, এই চিৰি নহ'লে এই পাহাৰত বগোৱাটো কেতিয়াও সম্ভৱপৰ নাছিল। এটা খুব সুন্দৰ আৰ্কিটেকচাৰ হিচাপত এয়া চিৰি বনোৱা হৈছে ইয়াত। বাৰে বাৰে পিছলৈ দেখুওৱা কাৰণটো হ'ল ইয়াৰ আপোনাৰ হাইট, উচ্চতা আৰু ইয়াৰ চিৰি কেনেকৈ মানে বনোৱা হৈছে সেইখিনি যাতে আপোনালোকে ফিল কৰিব পাৰে, সেইকাৰণে এনেকৈ এনেধৰণে বনোৱা হৈছেগৈ ভিডিঅ'টো। একদম ডাউন, এতিয়া আমি বহু ওপৰলৈ আহি গ'লোঁ। এতিয়া বাৰে বাৰে মই চিৰি দেখাই আছোঁ, মানে এয়া চখ খাবলগীয়া কথা। এয়া চিৰি আপোনাৰ বনোৱা ইমান সহজ কথা নাছিল কেতিয়াও, তথাপিও তাক তৈয়াৰ কৰি ৰাইজৰ কাৰণে সুবিধাজনক কৰি তুলিছে। এইখিনি ঠাই কি নাম? গণেশ থান। এইখিনি গণেশ থান, অলপ আগত পাইছিলোঁ পঞ্চপাণ্ডৱ। ইয়াৰ পৰা আকৌ আমি দেখুৱাই আছোঁ গোৱালপাৰা ডিষ্ট্ৰিক্ট। এই ছাইডত নাযাবা দেই, ছাইডত নাযাবা দেই, শুনো কেনেকুৱা লাগিছে, ওখটো কেনেকে পাইছা? হাইটটো বহুত আছে ন, বহুত ওখ হয়নে?
এটা উঠার পাশে অকন কমান বান্দরে অল্প অসুবিধা দিছে আগলে, সেই বান্দরটো খেদি আহিছিলে, গতিকে মই অলপ বেগাই উপরলে উঠো। এই বান্দরটো আমাক ডিস্টার্ব দি আছে বহুত, এই বান্দরটো কাক চাপি আমাক ডিস্টার্ব দি আছে বহুত, ভালদরে ইয়াত অকমান প্লেন, এইখিনি অকমান সমান, চিৰি বগা বগা ভাগৰ লাগিছে। অলপ বহিব লাগিব, ৰেষ্ট ল'ব লাগিব, অলপ ৰৈ দিয়া। এই ঠাইখিনি, এইখিনি ঠাই মানুহে সপোনত দেখা ঠাইদৰে ক'ব লাগিব আৰু, যিটো আমি ভবাই নাছিলোঁ। বহুত ধুনীয়া ন, কাল্পনিক যেন লাগা নাই ঠাইখিনি। কিমান ফুটমান উঠিলোঁ এতিয়ালৈকে আনুমানিক? নহয় বৰ্তমান কিমান ফুট উঠিলোঁ বৰ্তমান এনেই আনুমানিক? সদায়তো উঠি থাকে, আধা হলে আমি 350 চিৰি পাৰ উঠি আহিলো ন, 350 চিৰি উঠি আহিলো এতিয়ালৈকে। এই তলখিনি দেখাই আছো এতিয়া, এই তাপা অলপ সমান হৈছে, সমান হৈ এইখিনি হল তলৰ অংশ, এইটো হল সবতছে ধুনীয়া ঠাই, এইখিনি অলপ প্লেন। এতিয়া আকৌ ইয়াৰ পৰা হাইট ষ্টাৰ্ট হ'ব, এইফালে সেই খুব ধুনীয়া পাহাৰটো দেখা যায়। তিৱাও ক'ব পাৰে, লালুঙো ক'ব পাৰে, কাহিলি আচ্ছা আচ্ছা কাহিলি ন, কাহিলি আহ কাহনি আহ। তারও খুব কাহ হয়ে থাকে নয়, তার উপরে উঠে হব না? ঠিক আছে,
জিৰণি ল'ব লাগিব, পানী খাব লাগিব। লাষ্ট পাথৰ বুলি কৈ আছে এইখিনি। ভণ্টি এবাৰ ছেকেণ্ড টাইম ন, ছেকেণ্ড টাইম আৰু মন্দিৰত সোমালে ঠাই পালোহি, প্লেন পাহাৰৰ ওপৰ পালোহি। বাই বাই দেখাই আছো, এয়া গোৱালপাৰা ডিষ্ট্ৰিক্ট। কি জয়া, জয়া আৰু বিজয় ন, জয়া আৰু বিজয়া, এইফালে জয়া এইফালে বিজয়া, দুৱৰী প্ৰণাম জনালো। এতিয়া আমি এইটো লাষ্ট চিৰি, ইয়াৰ ওপৰত আমি এতিয়া মন্দিৰ ভাগ পাম। বৰলি মোক ৰেকৰ্ড কৰিবা দেই, উঠি যোৱা, এইটো লোৱা। এয়া হ'ল শেষৰটো চিৰি, একেবাৰে থিয়। গৰমত এয়া চব গৰম উঠি আছে, ৰ'দত এইখিনি ৰিক্স দেই ভণ্টি ভালদৰে। এইখিনি ভাবিছিলোঁ অলপ প্লেইন, কিন্তু প্লেইন নহয়। এয়া উঠি আহিলোঁ আৰু এয়া বোলে এয়া হ'ল আপোনাৰ মহাদেৱৰ খোজ দেখাই আছোঁ। এয়া সাক্ষাৎ মহাদেৱৰ খোজ, এয়া চাওক দৰ্শন কৰক। কৃষ্ণ পাথৰ খুব গৰম, ইয়াত সুৰক্ষাৰ কাৰণে যথেষ্ট গ্ৰিল ব্যৱস্থা কৰা হৈছে ওপৰত, চাইডে চাইডে দেখা পাইছে। এয়া হ'ল মূল মন্দিৰ ভাগ, ওপৰত এইফালে ৰেষ্ট হাউচ, জিৰণি কোঠা। আমি এতিয়া ইয়াত ৰেষ্ট লৈছোঁ, পাহাৰ দেখিছে নহয়, ডাউন আছে, ছেফটি কি কৰা আছে, গ্ৰিল দি ইয়াত ৰেষ্ট লৈ আছোঁ। এতিয়া আমাৰ সন্মুখত মন্দিৰ ভাগ আৰু এইফালে দেখাই আছোঁ, এইফালে গোটেই আপোনাৰ গোৱালপাৰা ডিষ্ট্ৰিক্ট সুন্দৰভাৱে দেখা গৈ আছে। এয়া গোৱালপাৰা ডিষ্ট্ৰিক্ট। হেলিকপ্টাৰত আজিলৈকে উঠি পোৱা নাই, কিন্তু মই সকলোকে দেখাব গৈছোঁ এয়া হেলিকপ্টাৰ ভিউ। গোৱালপাৰাত আহি টুকেশ্বৰী মন্দিৰ আহিছোঁ ন, টুকেশ্বৰী মন্দিৰত আহি একেবাৰে পাহাৰৰ শীৰ্ষত আছোঁ এতিয়া, উচ্চ স্থান, আৰু ইয়াৰ পৰা আমি ইয়াৰ হেলিকপ্টাৰ ভিউ চাই আছোঁ। মানে হেলিকপ্টাৰত আমি উঠিলে যিটো ভিউ দৰাচলতে পাওঁ, সেই ভিউটো আমি ইয়াৰ পৰা পাই আছোঁ, দেখুৱাই আছোঁ একাষতে। এয়া আমাৰ মন্দিৰ ভাগ, হেলিকপ্টাৰ ভিউ, হেলিকপ্টাৰ ভিউ। এতিয়া মন্দিৰত প্ৰৱেশ কৰিছোঁ আমি, একদম পাহাৰৰ ওপৰ ভাগত আছোঁহি এতিয়া। আপোনালোক সকলোকে মই তলৰ পৰা, পাহাৰৰ তলিৰ পৰা চিৰি বগাই আহি এতিয়া আমি এই আপোনালোকক দেখুৱাই থকা সতীৰ যি শৰীৰৰ টুকুৰা আহি ইয়াতে পৰিছিল বুলি সকলোৱে বিশ্বাস ৰাখি যি এই মন্দিৰ স্থাপন হ'ল। আৰু এই মন্দিৰ খুব পুৰণি মন্দিৰ, ঐতিহাসিক মন্দিৰ। এই মন্দিৰৰ ভিতৰ ভাগ মই আপোনালোকক নেদেখুৱাওঁ ভাবিছোঁ, যিহেতু এয়া সকলোৰে আস্থাৰ স্থল হয়। গতিকে আপোনালোক নিজে আহি ইয়াতে মা সতীৰ দৰ্শন কৰি যেতিয়া আপোনাৰ মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰিব, ভিতৰৰ ভাগ আপোনালোকে নিজে নিজ চকুৰে দৰ্শন কৰি মাৰ আশীৰ্বাদ যাতে লৈ জীৱন যাতে কুশলে মংগলে চলে, তাৰে আশা ৰাখি
সকলকে আজির এই ভিডিওত আপনাদের ধন্যবাদ জানাইছো।